নহ'ল নহ'লে নহ'লে সেই দৈত্যৰ হাতত মোৰ মিলিব মৰণ। কলৈ যোৱা ইন্দ্ৰাণী হচি চোৱাচোন আজি কোন বিদ্যমান তোমাৰ সন্মুখ। অবুধ দৈত্য, কিয় তই অমৰাৱতী কৰি আক্ৰমণ ভংগ কৰিছ দেৱতাৰ শান্তি? কিবা দুখে অপৰাধী আজি দেৱতা? নাই, অপরাধী নোহোৱা তুমি, অপরাধী অতি দেবতা দৈত্যৰ পাশৰ লালন চালনা কৰি অমিত পানৰ পৰা বঞ্চিত কৰি স্বৰ্গ সুখৰ পৰা অকলেই ইতিহাস গঢ়িছে দেৱতাই। তাৰেই অতি পুৰস্কাৰ প্ৰদানিছে এই দৈত্যপতি সম্বল। অৱশ্যে তোমাৰ খেন সুন্দৰী নাৰী লগত তৰ্ক যুদ্ধ শোভা নকৰে। আহা আহা দেৱী, এই সম্বৰাসুৰৰ হৃদয়ৰ শূন্যস্থান কৰাহিপুৰত। স্তব্ধ হ, স্তব্ধ হ অবুধ দৈত্য। পৰস্ত্ৰীক তই কৰ বিলাক লজ্জা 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 তোৰ নাই নে সমুলি? লজ্জা তোমাৰ হেন দেখিলে সুন্দৰী নাৰী লজ্জা শংকৰ অন্তৰৰ পৰা দূৰ হৈ যায়। আহা আহা দেৱী, কামানলে দগ্ধ আজি দৈত্যৰ জীৱন এতিবাৰ দিয়া মোক স্নেহালিংগন। অনাৰ্য অনাৰ্য অসুৰ হৈ পাব বিচাৰিছ তই আজি ইন্দ্ৰাণী হচি? তোৰ সেই পপীয়া মুখত মই শতবাৰ কৰো পদাঘাত। পদাঘাত মোৰেই মুখত, তোৰেই মুখত, মোৰেই মুখত, তোৰেই মুখত, মোৰেই মুখত। তোৰেই মুখত। কৰা কৰা পদাঘাত কৰা, পদাঘাত কৰা, পদাঘাত কৰা, পদাঘাত কৰা, পদাঘাত কৰা। তোমাৰ সেই পদাঘাতে স্পৰ্শ লাভ কৰিম হুকুমল চৰণ যুগল। সঁচাকৈ সঁচাকৈ নিৰ্লজ্জৰ তই এই জগতৰ মাজে। অহংকাৰী উদ্ধত নাৰী সংবদিতোক কোনে ৰক্ষা কৰে এই সম্বৰাসুৰৰ হাতৰ পৰা? আহা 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 দেৱী, তুমি মোৰ কাষলৈ আহা আহা আহা। আরে ফুলি আছে শ্রেণী সম্পা ও মেহালি আসে পাহি আরে পুরি আসে চেনি সোপা বেলি আসে পাহি। আহা হসি, তোমার রূপ যৌবনে মুখ বলিয়া করে তুলিছে। তুমি মোর কাষলৈ আহা আহা, তোমার রূপ যৌবনে মুখ বলিয়া করেছে। নাচি আছে এ হচ্ছে
এ হাসি তোমার রূপ যৌবনে মুখ বলিয়া করে তুলেছে হলো আঁতৰি যা আঁতৰি যা ওরে নাচি আছে যৌবন কইনা এ হাসি ঠাকু কেনে করি ঠাকু কেনে করি ঠাকু কেনে করি ঠাকু কেন করিয়ারে নাসিয়াছে যৌবন কইনা ঠাকু কেন করি তোমার পাখন্দ দৈত্য কেয় কেয় তই অবলা নারী করিস অত্যাচার লজ্জা তোর নাই হামুলি এই কোনটাই কতই মোর ভোকাচ্ছত খাতাই সবে খেলি দাদা তোর যা নত না পাবি নিস্তারেই হম্বরা খুরের হাতত অর্যবংশী ইক্ষাকুকুলৰ ৰজা দশৰথক এতিয়াও নিচিনিলি তই সমালয়ে গতি কৰাৰ সময় আজি সন্নিকট তোৰ ইক্ষাকুকুল রাজা দশরথ ও মনত পড়িছে মোর এই মহাদেবর কথা বোধেল মোর মৃত্যু অতি সন্নিকট কি ভাবিছ ধন দুৰ্জন এই জগতৰ অন্যায় তই কৰিছ সাধন আৰু তাৰে পুৰস্কাৰ প্ৰদান কৰিব আজি অযোধ্যা ৰাজনে দেবতার পদক্ষেপে নীলাস দশরথ আশ্বর অহংকারে চিরকাল ঘৃণাই আমাক অন্যায্য পর্বর বলি অত্যপ্রিয় বদল মই কিয় কৰিছ তই দেবতার পদসেৱা মূৰ্খ যুদ্ধক্ষেত্ৰত তৰ্ক যুদ্ধৰ নাই প্ৰয়োজন এই শক্তিৰ পৰিচয় দে অস্ত্ৰে অস্ত্ৰে কৰি আলিংগ দশরথ হমে দৈত্যই করে ঘূর দেখা দেখা সর্বজর দৈবে রঘুতর দশরথ হবে দৈত্যই করে ঘূরণ আরে দশরথ হবে দৈত্যই করে ঘূরণ ঘাতে দৈত্যবীরে তেজিনা জীবর রাম হরি রাম হরি গুণার বদন মায়া যুদ্ধ কর মায়া যুদ্ধ মায়া যুদ্ধ মায়া যুদ্ধ করতে হম্বরের লগত কলৈ পলাবি